উল্লেখ কৰিছিল যে ৰাজ্যত নিষিদ্ধ হ'ব অতি শীঘ্ৰে এক লিটাৰৰ তলৰ পানীৰ বটল দুই অক্টোবৰৰ পৰা নিষিদ্ধ হ'ব এক লিটাৰৰ তলৰ পানীৰ বটলসমূহ দুই হাজাৰ চৌবিছৰ দুই অক্টোবৰৰ পৰা নিষিদ্ধ হ'ব এক লিটাৰৰ পানীৰ বটলো আৰু এক অহা বছৰৰ পৰা ৰাজ্যত কেৱল দুই লিটাৰৰ পানীৰ বটলহে চলিব ৰাজ্যিক কেবিনেটত মুখ্যমন্ত্ৰীয়ে সদৰি কৰিলে এই সিদ্ধান্ত আৰু প্ৰদূষণ ৰোধৰ বাবেই চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে পদক্ষেপ লৈছে চৰকাৰৰ এই সিদ্ধান্তক লৈ ৰাজ্যৰ কি প্ৰতিক্ৰিয়া এই সন্দৰ্ভত অধিক জানিবলৈ ৰাজ্যৰ প্ৰতিক্ৰিয়া জানিবলৈ আমি পুনে পুনে যাব বিচাৰিম কাছাৰীলৈ য'ত উপস্থিত আছে আমাৰ সহযোগী জেৰিফা ৱাহিদ হয় জেৰিফা আপোনাৰ কাষলৈ আহিছোঁ যিহেতু জানিব পৰা গৈছে যে দহটকীয়া পানীৰ বটল অৰ্থাৎ আধা লিটাৰৰ পানীৰ বটল যিহেতু অতি শীঘ্ৰে দুই অক্টোবৰৰ পৰা নিষিদ্ধ কৰি দিয়া হ'ব তাৰ পাছতেই যিহেতু ৰাজ্যৰ মাজত কেনেধৰণৰ এক প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে জেৰিফা ইতিমধ্যে দুই অক্টোবৰৰ পৰা এক লিটাৰতকৈ যিসমূহ কম পৰিমাণৰ পানীৰ বটল আছে সেই পানীৰ বটলসমূহ এতিয়া নিষিদ্ধ কৰা হৈছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা মুখ্যমন্ত্ৰীগৰাকীয়ে কেবিনেট বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰে আৰু কেবিনেট বৈঠকৰ অন্তত তেওঁ এক সংবাদমেলযোগে এই কথা স্পষ্ট কৰে যে আগন্তুক দুই অক্টোবৰৰ পৰা ৰাজ্যত যিসমূহ এক লিটাৰতকৈ কম পৰিমাণৰ পানীৰ বটল আছে সেই পানীৰ বটলসমূহ নিষিদ্ধ কৰা হৈছে লগতে তেওঁ আন এটা গুৰুত্বপূৰ্ণ কথাও উল্লেখ কৰিছে যে আগন্তুক বৰ্ষত অৰ্থাৎ দুহেজাৰ চৌব্বিছ চনৰ পৰা যিসমূহ এক লিটাৰ পানী বটল আছে সেইসমূহো নিষিদ্ধ কৰা হ'ব কেৱল উপলব্ধ থাকিব বজাৰত দুই লিটাৰৰ পানী বটল ইতিমধ্যে তেওঁ এই কথা ঘোষণা কৰিছে আৰু প্ৰদূষণ নিয়ন্ত্ৰণৰ প্ৰতি লক্ষ্য ৰাখি তেওঁ এই সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি জানিব দিছে আৰু এই মুহূৰ্তত আমি এই ঘটনাৰ পাছতেই বা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা সদৰি কৰাৰ পাছতেই কেনেধৰণৰ প্ৰতিক্ৰিয়া হৈছে যিহেতু পানীৰ ব্যৱসায় কৰি বহুলোকে জীৱিকা নিৰ্বাহ জীৱন নিৰ্বাহ কৰি আছিল বা নিজৰ পেট পুহি আছিল বা তেওঁলোকে নিজৰ পৰিয়াল পোহপাল দি আছিল কিন্তু ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীৰ এই সিদ্ধান্তৰ পাছতে এতিয়া তেওঁলোকৰ মাজত কেনেধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সেই কথা আমি জানিবলৈ আজি তেওঁলোকৰ ওচৰত উপস্থিত হৈছোঁহি আৰু আমি বৰ্তমান পোনপটীয়াকৈ দৰ্শকসকলক সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু বৰ্তমান উৎকট গৰম আৰু গৰমৰ দিনত এইদৰে যিসমূহ আধা লিটাৰ পানী বটল আছিল সেই দহটকীয়া পানী বটল বা আধা লিটাৰ পানী বটলসমূহৰ ব্যৱসায় কৰিও বহুলোকে জীৱন নিৰ্বাহ কৰি আছিল তেওঁলোকে নিজৰ পৰিয়ালটোক পোহপাল দি আছিল কিন্তু বৰ্তমান ৰাজ্য চৰকাৰে যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্তৰ পাছত তেওঁলোকৰ ব্যৱসায়ত কিদৰে প্ৰভাৱ পৰিব বা তেওঁলোকৰ কি কি অসুবিধা হ'ব এই কথা আমি জানিবলৈ বৰ্তমান তেওঁলোকৰ ওচৰত আহি উপস্থিত হৈছোঁ এগৰাকী ক্ষুদ্ৰ ব্যৱসায়ী আছে আমাৰ লগত তেওঁ এইদৰে দহটকীয়া পানী বটলৰ ব্যৱসায় কৰি পৰিয়াল পোহপাল দি থকা দেখিবলৈ পোৱা গৈছে আমি পোনপটীয়াকৈ তেওঁৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম বাইদেউ এতিয়াৰ পৰা যিহেতু এই দহটকীয়া পানী বটলটো বন্ধ কৰি দিছে চৰকাৰে আপোনালোকৰ ব্যৱসায়ত কি কি অসুবিধা হ'ব অসুবিধা হ'ব বন্ধ কৰি দিলে আৰু মানুহবিলাকে ইমান গৰমত পানী পিয়া লাগে পানী পিয়া লাগিলে ক'ৰ পাব পাব যদি বন্ধ কৰি দিয়ে তে আমিতো আৰু এইটো কিনি অনা পানীটো আৰু চবকে গ্লাছে গ্লাছে দিব নোৱাৰোঁ আমাৰোতো এইটো দিয়ে উপাৰ্জন কৰি চলি খাই আছোঁ বন্ধ কৰিলে বহুত মানুহৰ অসুবিধা হ'ব মোৰতো এনেই ঘৰৰ কাৰণে মোৰ ধৰক চলি যাম বটল বন্ধ কৰিলেও ধৰক মই যেনে তেনে যি কৰি চলি যাম কিন্তু আন পাব্লিকবিলাকৰ বহুত কষ্ট হ'ব ন পানী বটলটো বন্ধ কৰিলে ল'ৰা ছোৱালী লৈ পিনে ৰ'দত আহে কিমান মানুহ ক'ৰ্টত আহে কিমান মানুহ বাছত যায় এতিয়া বাছত যাবলৈ আপোনালোকে দেখা পাইছে কেনেকৈ পানী হৈছে সেনেকৈ বন্ধ কৰিলে দহ টকীয়া বটলটো বন্ধ কৰি দিলে আৰু মানুহ পানী পিয়াত মৰিব লাগিব এনেই গৰমৰ দিনত এনেই পানীৰ ব্যৱসায়টো আপোনাৰ কেনেকুৱা চলিছিল গৰমৰ দিনত পানী ব্যৱসায় ভালেই চলিছে চব কি ভালেই চলিছে মানে আৰু গৰমতো চবৰে গল শুকায় মানুহ বুলিকে চব জীৱ জন্তু চবৰে গল শুকায় আৰু পানীটো পিয়াৰ কাৰণে হেৰি হৈছে আৰু আপোনাৰ গৰমত ভালেই এইটো গৰমত ভালেই বিক্ৰী যায় পানী ভালেই বিক্ৰী হয় আৰু দুই অক্টোবৰৰ আগত যিসমূহ পানীৰ বটল ষ্টকত আছে আপোনালোকৰ সেই পানী বটলসমূহ মুখ্যমন্ত্ৰীয়ে বিক্ৰী কৰিব দিছে নহ'লে অন্য দেশলৈ পঠাই দিবলৈ দিছে কি ক'ব আমি আমি এইটো নাজানো এইটোতো আমি বেলেগৰ পৰা কিনিলোঁ ন পানী আমি আনৰ পৰা কিনি পিনেহে আমি বেচোঁ যোনে এইবিলাক ডাঙৰ ডাঙৰ বিজনেছমেন সিহঁতে জানিব সেইটো কথা মই গম নাপাওঁ আৰু পানী বটল বন্ধ কৰাৰ কাৰণে আপোনাৰ ব্যৱসায়ত কিবা প্ৰভাৱ পৰিব নেকি নাই একো প্ৰভাৱ আমাৰ একো প্ৰভাৱ নপৰে পানী বটল বন্ধ কৰিলেও আমি আন কিবা কিবি কৰি চলি যাম কিন্তু আন পাব্লিকৰে হেৰি হ'ব দিগদাৰ হ'ব যেনেকৈ ধৰক বাচ্চা লৈ ফুৰিব আহে কিছুমান মানুহ পাহৰি বটলটো চবেইতো ইউজ কৰিব ঘৰৰ পৰা মনত পেলাই নানে বা কিছুমান ল'ৰালৰি ওলাই আহে সিহঁতেও নানে এই আহি পিনে পটককৈ দোকানৰ পৰা দহ টকা পানী বটল এটা লৈ খালে পিয়া মৰিলে কিন্তু এতিয়া যদি বন্ধ হৈ যায় অসুবিধা হ'ব আমি আৰু আগুৱাই যাবলৈ চেষ্টা কৰিম আৰু ৰাইজৰ মন্তব্য ল'ব জানিবলৈও চেষ্টা কৰিম যিহেতু খুব গৰম আৰু এই গৰমৰ দিনত সকলোৱে এই দহ টকাৰ পানী বটলটো কিনিছিল আৰু পানী খাইছিল কিন্তু বৰ্তমান যিহেতু প্ৰদূষণৰ প্ৰতি লক্ষ্য ৰাখি বা প্ৰদূষণ নিয়ন্ত্ৰণ কৰিবলৈ চৰকাৰে এই ব্যৱস্থা গ্ৰহণ কৰিছে এই ক্ষেত্ৰত ৰাইজৰ কি কি অসুবিধা হ'ব আমি সেই কথা পাতিবলৈও চেষ্টা কৰিম আমি আন এজন লোকৰ ওচৰলৈ আহিছোঁ তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা এই যিটো দহটকীয়া পানী বটল আছে এইটো চৰকাৰে বন্ধ কৰি দিছে এই ক্ষেত্ৰত আপুনি কি ক'ব বিচাৰে
এনেকুৱা হ'লেতো মানুহৰ প্ৰব্লেম হ'ব ন, বহুত প্ৰব্লেম হ'ব। যেনেকুৱা পাব্লিকৰ প্ৰব্লেম, মানুহেতো ঘৰৰ পৰা এনিটাইম পানী লৈ নাহে ন। এতিয়া যেনেকুৱা ইমাৰ্জেঞ্চি মানুহ যদি পানী খাব লগা হয় গৰমত, যি গৰম দিছে, মানুহতো নিশ্চয় প্ৰব্লেম হ'ব। চবেতো ঘৰৰ পৰা আনিব নোৱাৰিব। আৰু তাৰপিছত দোকানীৰো প্ৰব্লেম হ'ব, দোকানীতো আৰু 20 লিটাৰেই পাম। যেনেকুৱা পাব্লিকেতো খোলা পানী কোনো নাখাব তেনেকুৱা, হয়নে নাই? ক'ত কি পৰি আছে মানুহটো এইবোৰ মানে চাব নোৱাৰিব, সেইটো কাৰণে নাখাব। পাব্লিক পাব্লিক বুলি নহয়, পাব্লিক দোকানী যিমান মানুহ চবৰে প্ৰব্লেম হ'ব, চবৰে প্ৰব্লেম হ'ব। আৰু এইটো অহা বছৰৰ পৰা 1 লিটাৰ পানী বটলো বন্ধ কৰি দিম বুলি কৈছে। তেতিয়াতো চৰকাৰে তেতিয়াহ'লে নতুনকৈ নিয়ম বনাব লাগিব, যে এনেকুৱা মানে চৰকাৰৰ পৰা এনেকুৱা ড্ৰাম বা কিবা বেলেগ মানুহ মানে পাব্লিকৰ কাৰণে দিব লাগিব, তেতিয়াহে পাব্লিকৰ ভাল হ'ব। আৰু প্ৰদূষণ নিয়ন্ত্ৰণ কৰিবলৈ এই ব্যৱস্থা গ্ৰহণ কৰা বুলি কৈছে চৰকাৰে, কি ক'ব আপুনি? প্ৰদূষণ যদি নিয়ন্ত্ৰণ কৰিব লাগে খালী পানী বটল বন্ধ কৰিলে নহ'ব ন, আৰু বহুত বস্তু আছে এনেকুৱা, আৰু বহুত আছে। এটা বস্তু পানী বটল অকল নহয়, এইবোৰ বস্তু যেনেকুৱা মানুহে লয় লৈ যায় কেনে আকৌ এই ৰাস্তাৰ পৰা উঠায়ো লৈ যায়, এইটোৰ কাৰণেতো পলিউশ্যন নহয় ন, এইটো লৈ যায়। বাকী আৰু কিমান প্লাষ্টিক আছে, আৰু বহুত এনেকুৱা অন্যান্য বহুত বস্তু আছে, সেইবোৰ বস্তু বন্ধ কৰিব লাগে, পানীটো নহয় মোৰ মতে আৰু মানে। হয়, আমি আৰু আগুৱাই যাবলৈ চেষ্টা কৰিম, ৰাইজৰ মতামত জানিবলৈ চেষ্টা কৰিম। যিহেতু এইদৰে ৰাজপথতো বহু লোকে এই যি 10 টকীয়া পানী বটল বা পানীৰ ব্যৱসায় কৰি নিজৰ পৰিয়ালটোক পোহপাল দি আছিল, তেওঁলোকে জীৱিকা নিৰ্বাহ কৰি আছিল, কিন্তু সেই ক্ষেত্ৰত চৰকাৰৰ যি সিদ্ধান্ত, এই সিদ্ধান্তৰ পাছতে এতিয়া ৰাজ্যত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। আমি আন এখন দোকানলৈ আহিছোঁ আৰু সেই দোকানখনতো আমি এই 10 টকীয়া পানী বটল দেখিবলৈ পাইছোঁ, যিসমূহ এতিয়া ৰাজ্য চৰকাৰে মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে অনুৰোধ কৰিছে যে 2 অক্টোবৰৰ পূৰ্বে এইসমূহ বন্ধ কৰি দিব লাগে। খুৰা, এই পানী বটলসমূহ বন্ধ কৰি দিছে চৰকাৰে, আপোনালোকৰ কি কি অসুবিধা হ'ব? পানী বটলবিলাক বন্ধ কৰি দিয়াৰ পিছত আমাৰ চলাটো মুস্কিল হৈ যাব, অসুবিধা হ'ব। আমি গম পোৱা নাই কিন্তু কেতিয়াবা বন্ধ কৰিছে, এইটো গম পোৱা নাই এতিয়ালৈ। কালিৰ দিনটোত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে যিবোৰ 1 লিটাৰ পানী বটলতকৈ কম পানী বটল আছে সেইসমূহ বন্ধ কৰি দিব। যিহেতু আপুনি এতিয়া পদপথত এইদৰে পানীৰ ব্যৱসায় কৰি চলি আছে, আপোনাৰ কি কি অসুবিধা হ'ব? অসুবিধা হ'ব, ঘৰ এখন কেনেকৈ চলিব? এতিয়াতো আমিতো আৰু অন্য বিকল্প ৰাস্তা আমাৰ একোৱেই নাই, কিবা কৈ এইকেইটা বিক্ৰী কৰি তামোল পাণ কিবা বিক্ৰী কৰি এনেকৈ চলি আছোঁ, গতিকে বহুতেই অসুবিধা হ'ব আমাৰ। সমস্যাবিলাকতো আমাৰ মানে আৰু বিপদৰ ওপৰত বিপদে আহি যাব, আৰু ভাল বিপদে আহিব আমাৰ। এতিয়াতো আমিতো পানী ব্যৱসায়টো বৰ্তমান চলি আছে, ঠিকে চলি আছে, আৰু এতিয়া পানীটো বন্ধ হৈ গ'লে আৰু আমাৰ তামোল বিক্ৰী কৰিনো কেইটো কাম, পানী চানী বিক্ৰী কৰি কিবা কৰি অলপ চলি আছোঁ আৰু আমি। এনেকৈ কিনে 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 পানীটো যায়, পানীটো চবতে বিচাৰি থাকে, পানীটো খায়ে পাব্লিকে, পানী লাগেই পাব্লিকক, পানী নহ'লে কেনেকৈ চলিব মানুহ? আৰু মানুহে 10 টকা বা আধা লিটাৰ পানী বটল কিনে নে 1 লিটাৰৰ বেছি কিনে? নাই, হাফ লিটাৰো বেছি কিনে, 10 টকাৰ দামো। দুই অক্টোবৰৰ পাছত বিক্ৰী কৰিবলৈ নিদিয়ে, কি ক'ব আপুনি চৰকাৰক, কি ক'ব বিচাৰিব? 5 টকা দিছোঁতো চৰকাৰক, কি ক'ব বিচাৰিব? এতিয়া তেওঁলোকে যদি এইটো বিবেচনা কৰি চায়, এতিয়া আমি আৰু অলপ মানে সুখী হ'ম। তেওঁলোকে ভাবিব লাগিব যে সৰু মানুহখিনি কেনেকৈ চলিব, কি কৰিব, তেওঁলোকে এইটো যদি ভাবে তেনেহ'লে নিশ্চয় তেওঁলোকে সিদ্ধান্ত হয়তো চেঞ্জ কৰিব পাৰে, আৰু নকৰিলেতো আমাৰ আৰু অন্য বিকল্প নাই, আৰু কি কৰিম কি নকৰিম পিছত চিন্তা কৰিব লাগিব। আৰু অহা বছৰৰ পৰা 1 লিটাৰৰ পানী বটলো বন্ধ কৰি দিব, কেৱল 2 লিটাৰ পানী বটলহে থাকিব, কি ক'ব এই ক্ষেত্ৰত? বন্ধ কৰি দিলে আৰু এইটো কি কাৰণত বন্ধ কৰিব, এইটো কি কাৰণত কৰিব ওলাইছে এইটোতো বিশেষ বুজি পোৱা নাই আমি। এতিয়া কেনেকুৱা ছিষ্টেম কৰিব, কি ছিষ্টেম কৰিব, এইটো তেখেতসকলৰ ওপৰতে নিৰ্ভৰ কৰিব, আমি আৰু কি ক'ম ইয়াৰ ক্ষেত্ৰত। আমাৰতো বিশেষ NB News, সহজ সরল ভাষাত নবভারতর কথা।